guys, কি খবর সকলোৰে মানে সন্ধে সন্ধে গৰপন যোৱা হয় যে একেনম সন্ধে সন্ধে খালি ব্লগ বনাও বেলেগ টাইমত ইমান বেছি ব্লগ বনোৱা নহয় আৰু মই কথা কব নাজানো গোটেইকেইটা মানুহে আহি পেলাই মোৰ লগত থাকি গোটেইকেইটা হাঁহি থাকে খালি একো ৰিপ্লাই নকৰে এতিয়া বৰ্তমান পাই আছো 6 মাইলৰ ৰেচ আৰু গৈ আছো বৰ্তমান মানে শ্বিলং ৱে হয় শ্বিলং ৰোডটোতে কিন্তু বৰপানীৰ ওচৰত যাম আৰু হয় উমিয়াম লেক আৰু অৰ্কিড লেক ৰিজৰ্ট ভাবি আছো এতিয়ালৈকে আৰু এতিয়া সময় হৈছে 12:30 হ'ল ওলাওঁতে দেৰি হৈছে আৰু এতিয়া বহুত বেছি জামত ফচি আছোঁ গতিকে সকলোকে যিমান পাৰোঁ সকলোকে দেখাবলৈ চেষ্টা কৰিম সকলোকে দেখাবলৈ চাই থাকিব পানী পাৰ হ'লোঁ সেইফালে উমিয়ামৰ ছাইডত মানে এইটো ভিউ পইণ্টত আহি পাইছোঁ আৰু কিবা কিবি ফটো চটো উঠি আছোঁ এতিয়া নামি আছোঁ তলত ইয়াৰ পৰা তলত নামি আছোঁ আৰু এইফালে আহিছে কিছুমান বাইকাৰ্ছ আড্ডা চলি আছে পূৰা উমিয়ামৰ পৰা এতিয়া খাবলৈ সোমাইছোঁ অৰ্কিড লেক ৰিজৰ্টত অকণমান আগত কৈছিলোঁ ইয়াত আহিম বুলি আৰু ৰিজৰ্টখন বহুত ধুনীয়া হয় একদম বহুত ধুনীয়া মই দেখাই আছোঁ আপোনালোক হেৰিটো আৰু এতিয়া আমি অৰ্কিডৰ পৰা আহিলোঁ বা মেৰি ৰিজৰ্ট মানে ইয়াৰে বহুত ধুনীয়া হয় ভিউটো একদম নেচাৰেল মই দেখাই আছোঁ এই বাঁহ গছৰ মাজতে ঝুলনা আছে দেখাত একদম লাগিছে পুৰা বাঁহ বাঁহ কিন্তু আচলতে বাঁহ নহয়
লোহারর হয় খালি কালারটো মানে বাহৰ দিছিল দি দিছে এ কি এনে সে বাহৰ দিছিল কিন্তু নহয় লোহার আৰু তাক মান চুলো ওলাইছিলে কিন্তু এতিয়া ক্লোজ হৈ আছে পুলটো ইমান বেছি বেয়া লাগিছে কাৰণ পুলৰ বিউটি আৰু বহুত ধুনীয়া বুলি শুনিছিলোঁ আৰু নেটতো চাইছিলোঁ কিন্তু চাব নাপালোঁ ইয়াতে আৰু আপোনালোককো দেখাব নোৱাৰিলোঁ আৰু এইখন দেখি এনেকুৱা লাগিছে এখন বাঁহৰ কিন্তু কালাৰটোহে বাঁহৰ এখন লোহাৰ হয় ইয়াৰ প্ৰত্যেকটা বস্তু মই এনেকৈ এনেকৈ পাই আছোঁ ইউনিক লাগিছে মানে বস্তুটো পোৱালি আছে ঘৰবিলাকত ইমান ধুনীয়াকৈ চাফ চিকুণ কৰি ৰাখিছোঁ মানে এতিয়া চাফা কৰি আছে ভিতৰত আৰু এতিয়া গৈ আছোঁ খাবলৈ ইমান ভোক লাগিছে থাকিব পৰা নাই মানে গোটেইখন ঘূৰি ঘূৰি ভাগৰ লাগি গৈছে আৰু ইয়াতে ইমান ধুনীয়া মানে ইয়াতে গছ আছে কিছুমান মানে হেৰি খেজুৰ গছ ডালিমৰ গছ ৰবাব টেঙাৰ গছ আৰু সৰু সৰুতে মানে ইমানকৈ হওঁতে কিবা পাত আহি গৈছে মানে লাগিছে মানে কেনেকৈ ভাবিয়ে নাপাওঁ সৰু সৰুতে লাগিছে গোটেইখিনি এইফালে খৰি থোৱা আছে ষ্টকত মন ভাল আছে একদম গাঁৱলীয়া পৰিৱেশৰ মাজত ধুনীয়া লাগিছে খাই মেলি ওলালোঁ বাহিৰত জানো একদম হালত বেয়া হৈ গৈছে কাৰণ বহুত বেছি ভাগৰুৱা হৈ গৈছোঁ এয়া নাইট ভিউটো আচলতে মেইন কোৰ্চ খালোঁ বাৰু কিন্তু ভিডিঅ' কৰা নহয় একদম পাহৰি থাকিলোঁ কুকত আৰু ইয়াৰ নাইট ভিউটো বাকীখিনিতো একদম পুৰা এন্ডাৰ হৈ গ'ল যিমানখিনি আমি গৈছিলোঁ মানে পোহৰ থাকোঁতে এতিয়া তাত যাব কাৰণে এতিয়া তাত নাযাওঁ আৰু বহুত বেছি মানে ভাগৰ লাগিছে এতিয়া যাওঁ আৰু বেখন গতিকে ইয়াৰ নাইট ভিউটো জাষ্ট পাৰ্কিঙৰ এইখিনি আৰু ৰেষ্টুৰেণ্টৰ এইখিনি মই দেখাইছোঁ আৰু যিখিনি মানে এক্সিট গেট হয় মানে এইখিনি এক্সিট হয় সেইখিনি ভিউটো বহুত ধুনীয়া এণ্ট্ৰি ভিউটো বহুত ধুনীয়া কিন্তু মই ভিডিঅ'টো কৰিছিলোঁ ভিডিঅ'টো নহ'লে ইমান বেয়া লাগিছে পিছত চাই পেলাই গতিকে এতিয়া ইয়াৰ পৰা ৰিটাৰ্ণ হৈ আছোঁ গুৱাহাটী গতিকে আৰু বামিৰ এখন ৰিজৰ্টখন আছে নংপত এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ সকলোৱে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব চেনেলটো কোনো নাপাহৰিব এতিয়া সকলোকে তাত সময় পায়